नमस्कार बंधुसकल पुनर्बार तोमालोकक स्वागतम जानाइछो 11टा अमेजिंग फैक्टर भिडिओ लै ए भिडिओटुन आमी एनेकवा 11टा अमेजिंग फैक्टर बिषय आलोचना करिम जिबुर बिषय होयतु तोमालोके आगते गम पोवा नासिला जेने भारतर एनेकवा कुनटु आइन आछे जितु आमी एबार होलो उलंघ कइछु बा मेडिसिन अर्थात दरब बा औषध खोवा पिसत कि फल खाले मानुजन मृत्यु हबो पारे आरो कुनखन देखत एक केजि ओजन कमाले 2 ग्राम खून दिया है लगते बहुतो अमेजिंग फैक्टर विषय जानिबोले तोमालोके ए भिडिओटो शेषलके साबा आरो भाल लागिले चेनेलटो सब्सक्राइब करि आमाक आगुवाय जुवात सहाय करिबा किन्तु भिडिओटो आरम्भ करा आगते आमी आमार ए यूट्यूब चेनेलर इन्ट्रोटो लगाय लओ नम्बर एक बंधुसकल ए पृथ्वीत जिमान फल पुआ जाय तारे सकलोरे गुटी फलर भितर थाके किन्तु अकल स्ट्रबेरी एनेकुआ एटा फल जार गुटी तरत नाथाकि बाहिर थाके नम्बर दुई बंधुसकल पैतासुआ एबिध एनेकुआ प्राणी जि 40 मिनिटलैके उशा नोलाके थाकिब पारे आरु लगते 1 माहलैके एकु नोखोवाके थाकिब पारे नम्बर तिनि বন্ধুসকল তোমালোকে জানানে মানুহৰ শৰীৰত আটাইতকৈ বেছি কাম কৰা অংগটো কোনটো বন্ধুসকল মানুহৰ শৰীৰত আটাইতকৈ বেছি কাম কৰা অংগটো হৈছে হার্ট অর্থাৎ হৃদপিণ্ড নম্বৰ 4 বন্ধুসকল টেফলন এনেকুৱা এটা পদাৰ্থ যাক কোনো আঠাৰ সহায়ত লগাব নোৱাৰি টেফলন এটা নন ষ্টিকি পদাৰ্থ হয় যাৰ ওপৰত কোনো আঠায়ে কাম নকৰে নম্বৰ 5 বন্ধুসকল যেতিয়া তোমালোকে ইংলিছত নম্বৰবোৰ লিখা তেতিয়া তোমালোকে মন কৰিবা 1 বিলিয়ন নম্বৰলৈকে তোমালোকে বি আখৰটো কোনো নম্বৰ স্পেলিঙত ব্যৱহাৰ নহয় নম্বৰ 6 বন্ধুসকল ইণ্ডোনেছিয়া এখন একমাত্ৰ এনেকুৱা এখন দেশ য'ত সকলোতকৈ বেছি সৰু মানুহ অৰ্থাৎ বৌনা মানুহ পোৱা যায় নম্বৰ 7 বন্ধুসকল যিকোনো মেডিচিন অর্থাৎ দৰব খোৱাৰ পিছত আঙুৰ খাব নালাগে কাৰণ আঙুৰে দৰবৰ লগত ৰিয়েক্ট কৰি পয়জন বনি যায় ফলত মানুহজনৰ মৃত্যু হ'ব পাৰে সেইকাৰণে মেডিচিন খোৱাৰ পিছত আঙুৰ খাব নালাগে নম্বৰ 8 বন্ধুসকল এই পৃথিৱীত ৰহস্যৰ ঠাইৰ অভাৱ নাই এনেকুৱাই এখন ৰহস্য ঠাই আছে আমেৰিকাৰ আলাস্কা চহৰত এই চহৰত এটা ঝৰ্ণা আছে যাৰ নাম হ'ল ব্লাড ফল এই ঝৰ্ণাত তেজৰ নিচিনা ৰঙা ৰঙৰ পানী ওলায় আচলতে এই পানীত আইৰণ অক্সাইডৰ পৰিমাণ বহুত বেছি আছে আৰু ইয়াৰ ফলত এই ঝৰ্ণাৰ পানী ৰং সদায় ৰঙা নম্বৰ 9 বন্ধুসকল ডুবাই নাম ধনী দেশৰ তালিকাত আছে কিন্তু ইয়াৰ লগতে ডুবাই নাম বেছি ফকট মানুহ থকা দেশৰ তালিকাতো আছে আৰু এই সমস্যাৰ সমাধানৰ কাৰণে ডুবাই চৰকাৰে তেওঁলোকৰ নাগৰিকক 1 কেজি ওজন কমালে 2 গ্ৰাম সোণ প্ৰদান কৰা হয় নম্বৰ 10 বন্ধুসকল ৰাছিয়াৰ দেশৰ ধনী মানুহবিলাকে ট্ৰেফিক জামৰ পৰা বাচিবলৈ $200 পাৰ আৱাৰ অৰ্থাৎ $14,000 প্ৰতি ঘণ্টাত এম্বুলেঞ্চ ভাড়া কৰে কাৰণ এম্বুলেঞ্চক সকলোৱে ছাইড দিয়ে আৰু ইয়াৰে সুবিধা ৰাছিয়াৰ ধনী মানুহে উঠায় নম্বৰ 11 বন্ধুসকল আমাৰ ভাৰতবৰ্ষত এনেকুৱা এটা আইন আছে যাক হয়তো আমি ভুলতে বা কেতিয়াবা জানি শুনি উলংঘ কৰোঁ আইনটো হৈছে চেণ্ডেল পিন্ধি বাইক চলোৱা ভাৰতত চেণ্ডেল পিন্ধি বাইক চলোৱা সম্পূৰ্ণৰূপে ইলিগেল হয় ইণ্ডিয়ান মটৰ ভেহিকেল এক্ট 1988 অনুসৰি চেণ্ডেল পিন্ধি বাইক চলাব নোৱাৰি ইয়াৰ 3টা কাৰণ আছে 1 নম্বৰ চেণ্ডেল পিন্ধি গিয়াৰ লগোৱাত অসুবিধা হয় 2 নম্বৰ চেণ্ডেল পিন্ধি বাইকৰ কিক মৰাত অসুবিধা হয় 3 নম্বৰ চেণ্ডেল পিন্ধি যদি এক্সিডেণ্ট হয় তেন্তে ভৰিত দুখ পোৱাৰ সম্ভাৱনা বেছি থাকে এইবোৰ সমস্যা হোৱাৰ কাৰণে চেণ্ডেল পিন্ধি বাইক চলোৱা ভাৰতবৰ্ষত অপৰাধ হিচাপে মনা হয় চ' বন্ধুসকল আজি এই 11টা আমেজিং ফেক্টৰ বিষয়ে জানি তোমালোকক কেনেকুৱা লাগিল কমেণ্টত জনাবা আৰু যদি ভিডিঅ'টো ভাল লাগিল তেন্তে ভিডিঅ'টোত এটা লাইক কৰি আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক আগুৱাই যোৱাত সহায় কৰিবা আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱা আশাৰে ধন্যবাদ